Hello everyone, welcome to my channel Ranjana's Kitchen. আজি ৰেচিপি হলনি মই মোৰ ফ্ৰিজটো কেনেকৈ থৈছো তাকে আপোনালোকক দেখাব বিচাৰিছো। আহকচোন চাও। এ প্ৰথমে ফ্ৰিজাৰত ফ্ৰুট জুচ, গাখীৰ, আইচিং সুগাৰ, আইচ কিউবছ বৰ্তমান এয়া ইমানখিনিয়ে আছে। বেছি গৰম হলে আইসক্ৰীম থওঁ। বেছি বস্তু মই ইমান নথওঁ ফ্ৰিজাৰত। এতিয়া আহিছো নেক্সট তললৈ। ইয়াত মই কিছুমান সৰু সৰু বাস্কেটত বস্তুবোৰ থৈছো। এয়া একেবাৰে ওপৰত এটা সৰু টেমাৰ এয়াৰটাইট। ইয়াত মই জলকীয়া থৈছো। জলকীয়া বজাৰৰ পৰা আনি ধুই শুকুৱাই তলত এখন নেপকিন, ওপৰত এখন নেপকিন দি এনেকৈ থৈছো। এনেকৈ থলে বহু দিনলৈ সতেজ হৈ থাকে। এইখিনি কমেও 10-12 দিন হ'ল। আৰু ওপৰত এনেকৈ নামবোৰ লিখি লিখি থওঁ, তেতিয়া বিচাৰাত অসুবিধা নহয়। এয়া চাওক এনেকৈ লিখি থওঁ। এয়া নেক্সট সৰু সৰু কিছুমান এনেকুৱা বাস্কেটত মই বস্তুবোৰ থওঁ। এনেকৈ থলে বহুত জেগাত কম জেগাতে বহুত বস্তু থব পাৰি। এয়া চাওক। নেক্সট এয়া তলত থৈছো মই এয়া বিলাহী। ফুটা ফুটা থকা অকমান বতাহ অহা যোৱা চলাচল কৰিব পৰা ট্ৰে এখনত। নেক্সট আহোঁ ভেজিটেবল বক্সলৈ। এইটো এটা আঠুৱাৰ বেগ, বহু পুৰণি। মই চিলাই লৈছো নিজে। এনেকৈ বতাহ চলাচল কৰে, সবজিবোৰ ফ্ৰেছ হৈ থাকে। এইটো ঠিক তেনেকুৱাই অলপ কটন টাইপৰ যিটো বজাৰ কৰিলে আমি পাওঁ যে বেগ, তাত থৈছো। এইটো এটা তেনেকুৱাই দেখি ভাল লগা বাবে মই থৈ দিছো। এইটো এটা জিপলক বেগ, ফ্ৰুটছৰ হয়, কিন্তু তাত আছে সব ৰাখিছো মই সবজি। এয়া কাগজত মই আদা থৈছো। মই আদা এনেকৈ থওঁ। এয়া চাওক কিমান সতেজ হৈ আছে। এইখিনি আদা কমেও 15-20 দিন হৈ গ'ল। এয়া নেমু মই এনেকৈ কাগজে মেৰিয়াই মেৰিয়াই থওঁ, তেতিয়া বহুত দিনলৈ নেমুখিনি সতেজ হৈ থাকে। এয়া চাওক। এইখিনি কাটি থোৱা নেমু মই এনেকৈ টিছু পেপাৰত এনেকৈ থৈ দিওঁ। এইখিনি দুদিনৰ আগৰ, ইমান সতেজ হৈ আছে। এনেই নেমু কাটি খোলাকৈ এনেকৈ থৈ দিলে পাছদিনাখনলৈ শুকাই যায়। এইটো এটা ষ্টিলৰ টিফিন হয়। বাহিৰৰ পৰা কি আছে গম পোৱা নাযায়, সেয়ে মই লিখি লিখি এনেকৈ থওঁ। কাষতে কেইটামান চকলেট থৈছো। সৰু ল'ৰা ছোৱালী ঘৰত নাই, কিন্তু কোনোবা আহিলে দিব পৰাকৈ দেখাকৈ থৈছো। তলত পানীৰ বটল। ইমান গৰম এতিয়ালৈ পৰা নাই, সেয়ে বেছি নাই। এইটো এটা কণ্টেইনাৰ। এইবোৰ আচলতে ৰেষ্টুৰেণ্টত কিবা কেতিয়াবা খোৱা পেক কৰি আনিলে এনেকৈ পোৱা যায়। বহু কামত আহা এইবোৰ কণ্টেইনাৰবোৰ। মই এনেকৈ থৈ দিওঁ, সেইকাৰণে ওপৰত সেই লিখি লিখি থৈছো কি আছে। এইবোৰ এনেকৈ দীঘল বটল, যিখিনি বটল মই সেই বাস্কেটত থব পৰা নাযায়, সেইখিনি দীঘল বটলখিনি মই এনেকৈ থওঁ। আৰু এয়া গোলনেমু, নিমখত দিয়া অলিভ, এইবোৰ থৈছো। মোৰ ফ্ৰিজ কেনেকৈ মই এৰেঞ্জ কৰোঁ তাকে অকণমান আপোনালোকক দেখালোঁ। ভিডিঅ'টো চাই কেনে পালে জনাব। ছাবস্ক্ৰাইব বুটামটো টিপি কাষতে থকা বেল আইকনটো টিপি দিবলৈ যেন নাপাহৰে। আজিলৈ আহিছোঁ, পুনৰ লগ পাম নতুন এটি ভিডিঅ' লৈ। ধন্যবাদ।